নমস্কাৰ দৰ্শক বন্ধু, তো আজি অনুৰাধা চিৰিয়েল দেখিব পাৰিব। ৰাজ আছি যায় ঘৰক সিয়ে প্ৰথমে অনুক খোজিছিল, কিন্তু অনুক পাই নথিলে। তো সেইঠাৰ তাৰ মা কৈছিলে, অনু এ ঘৰ ছাড়িকি নিজ ইচ্ছাৰে চালি যায়ছি। আৰু সিয়ে কহিলা, মই যাওঁছো এ ঘৰ ছাড়িকি, আৰু মই অপেক্ষা কৰি পাৰিবিনি। তো সিয়ে গোটেই স্বাৰ্থপৰ ঝিয় তাৰপৰাই তু জমা বি চিন্তা কৰনি ৰাজ। তো সেইঠাৰ ৰাজ কওঁ কলে না, তাৰ মমক কথা নশুণিকি বাহিৰক চালি যাওঁছিল। আৰু তাৰ মম কহিলে, তাতে আম কথা কিছু ফৰক পৰুনি, তু সেই ঝিয়টা খোজিবা যাওঁছো বাহিৰক। তো সিয়ে আম সমস্তক দূৰ কৰি চালি যায়, তাকু খোজিবা কিছু বি দৰকাৰ নাই। তো ৰাজ কহিলে, মই পুনি জানিবা দৰকাৰ না, সিয়ে মোৰ কাহিকি এমি ধোকা কলে। তো সেইঠাৰ ৰাজ মন ভাৰি দুখ হৈ গলা।